लास्ट क्लास आमी डिफरेंट टाइप्स ऑफ डोर्स विभिन्न धरण दर्जा आरु तार साइज आरु कत कत दर्जा बिलाक यूज करा हय सेई सम्पर्के आमी आलोचना करिछिलु। आजि आमी डिफरेंट टाइप्स ऑफ विंडोज अर्थात विभिन्न धरण खिड़की आरु तार साइज आरु कत कत खिड़की बिलाक यूज करा हय সেই সম্পর্কে আজি আমি আলোচনা করি। উইন্ডোজ দ্য অ্যারেঞ্জমেন্টস মেড ফর ন্যাচারাল ভেন্টিলেশন অ্যান্ড এন্ট্রান্স অফ সানলাইট ইনসাইড দ্য রুমস অফ বিল্ডিং ইজ কল্ড উইন্ডোজ। খিড়কি হল এটা অ্যারেঞ্জমেন্ট যেটো অ্যারেঞ্জমেন্টের সহায়ত আমি রুমের ভিতর ফ্রেশ বতা আর সূর্যর পোহর সোমাব পারে সেই অ্যারেঞ্জমেন্টর নাম হল খিড়কি অর উইন্ডো। डिफरेंट टाइप्स ऑफ विंडोज की धरण विभिन्न धरण खिड़की आसे टाइप्स ऑफ विंडोज। फॉलोइंग आर द वेरियस टाइप्स ऑफ विंडोज। नंबर वन फिक्स्ड विंडोज। नंबर टू पिवोटेड विंडोज। नंबर थ्री स्लाइडिंग विंडोज। नंबर फोर केसमेंट विंडोज। नंबर फाइव ग्लेज्ड विंडोज। नंबर सिक्स लोवर्ड और ventilator windows. Number 7 metal windows. Number 8 bay windows. Number 9 clerestory windows and ventilators. Number 10 corner windows. Number 11 dormer windows. Number 12 gable windows. Number 13 skylight windows. Number 14 fanlight windows. And number 15 ventilators is one type of window. So there are 15 types of windows generally used in buildings. Buildings ami ei 15 dhoroner khidki ase ami building on byabohar koru eti ami eta khidkir alochona korim. The first one, prothom to number 1, fixed windows. In this type of window the glass panes or glazed shutter are permanently fixed in the opening of the walls. Wallot যেটো ফিক্স হৈ থাকে আমি জেনারেলি খিড়কি কি করো আমি ওপেন করো কিন্তু এইটো খিড়কি হল ফিক্সড উইন্ডো যেটো ফিক্স থাকে গ্লাস লগোৱা থাকিব আৰু পার্মানেন্টলি ফিক্স হৈ থাকে তাৰ নাম ফিক্সড উইন্ডোজ। নেক্সট পিভটেড উইন্ডো। ইন দিছ টাইপ অফ উইন্ডো দি শাটার ইজ ফিটেড হরাইজন্টালি অর ভার্টিকাল ডিরেকশন অন দ্য সেন্ট্রাল অ্যাক্সিস। খিড়কি যেটো থাকিব তার এটা অ্যাক্সিস থাকিব মিডিলত আর সেই অ্যাক্সিসতে জয়েন্টটো থাকে আর সেই এক্সিসের উপরতে খিড়কিটো মুভ করে। যদি ভার্টিকেলি হয় তো একদম মাজত এক্সিস থাকবে তো খিড়কিটো ভার্টিকেল মুভ করে, যদি হরাইজন্টালি হব তো এক্সিস থাকবে জয়েন্টটো আর খিড়কিটো হরাইজন্টালি মুভ করবে। দ্যাট ইজ উইন্ডো শাটার ইজ ক্যাপেবল অফ রোটেশন অ্যাবাউট এ পিভট ফিক্সড টু উইন্ডো ফ্রেম। উইন্ডো ফ্রেমর ঠিক সেই সাইডতে সেন্ট্রালি ইয়ার সাইডতে জয়েন্ট করা থাকিব যাতে ই পিভট ই মুভ হয়ে থাকিব পারে। দেয়ার হাফ পার্ট ইজ কেপ্ট ওপেন ইনসাইড অ্যান্ড হাফ আউটসাইড। যেতিয়া খিড়কিটো খোলা হব, যদি ভার্টিক্যাল এক্সিসত খোলা হয় তেতিয়া খোলার লগে লগে হাফ পার্টও বাহিরত গুছি গেল হাফ পার্ট ভিতরে আহি গেল এয়ার সার্কুলেশন হল। যেতিয়া হরাইজন্টালি থাকিব ফিক্স থাকিব বন্ধ হয়ে থাকিল, যেতিয়া খুলিবলৈ হল সেন্ট্রাল এক্সিসের উপর এই করে দিলো খুলে দিলো তেতিয়া হাফ পার্ট আহি গেল ভিতরত হাফ পার্ট বাহিরত এয়ার সার্কুলেশন হল। সো খিড়কিটোয়ে মুভমেন্ট করে সেন্ট্রাল এক্সিসের উপর আর খোলার লগে লগে হাফ পার্ট বাহিরত থাকে হাফ পার্ট ভিতরত থাকে। দ্যাট ইজ পিভটেড উইন্ডো। নেক্সট স্লাইডিং উইন্ডোজ। দিজ উইন্ডোজ ওয়ার্কস সেম এজ স্লাইডিং ডোর্স। স্লাইডিং ডোর্স যেন আমি অগত পাইছো স্লাইডিং ডোর স্লাইড হয়ে থাকে আমি জেনারেল ডোরের নিচিনা যে ওপেন হয়ে বাইরে দিয়ে গুছি যায় আর বা ভিতরে দিয়ে আহি যায় তারপর আমি লগাও এটা নয়। স্লাইডিং ডোর স্লাইড করে দরজাটো স্লাইড করে তেনেকা উইন্ডোবিলাকও স্লাইডিং হয়। তো ডোরের নিচিনা সেম দি শাটার মুভ অন রোলার বেয়ারিং অ্যান্ড ক্যান স্লাইড আইদার হরাইজন্টালি অর ভার্টিক্যালি। আমি খিড়কিটো দিয়ে তলতে রোলার লগোৱা থাকিব আমি যেতে ঠেলি দিম তেতিয়া স্লাইড হয়ে গুছি যাব বা ভার্টিক্যালি যেতিয়া আমি ঠেলি দিম উপরলৈ গুছি যাব সেম তেনেকুৱা স্লাইডিং করা খিড়কিবিলাকৰ নাম হল স্লাইডিং উইন্ডোজ। নেক্সট কেসমেন্ট উইন্ডোজ। ইন দিস টাইপ অফ উইন্ডোজ শাটার্স আর ওপেন লাইক ডোর্স আর কল্ড কেসমেন্ট উইন্ডোজ। দরজা
কেসমেন্ট খিড়কিটো হ'ল দৰ্জাৰ নিচিনা, দৰ্জা যেনেকুৱা চেম খোলা হয়, দৰ্জাৰ শাটাৰ যেনেকুৱা খোলা হয় তেনেকুৱা খিৰিকীৰ শাটাৰো খোলা হয়, আৰু তাৰ কাৰণে কেচমেণ্ট উইণ্ড এইটো। তো দিছ টাইপছ অফ উইণ্ড কনচিষ্ট অফ এ ফ্ৰেম এণ্ড শাটাৰ্ছ কম্পোজড অফ ভাৰ্টিকেল এণ্ড হৰাইজণ্টেল শেষ পাৰ্টছ, ষ্টাইলছ, টপ ৰেইলছ, বটম ৰেইলছ এটচেট্ৰা। দৰ্জাত যেনেকুৱা টপ ৰেইল থাকে, বটম ৰেইল থাকে, শেষ পাৰ থাকে, চেম এভৰিথিং এইটো খিৰিকীৰো লগোৱা থাকিব, একদম দৰ্জাত যেনেকুৱা চেম খিৰিকী। দিছ টাইপছ অফ উইণ্ডোজ মে বি ফুল পেনেলড অৰ ফুল্লি গ্লেজড অৰ পাৰ্টলি পেনেলড অৰ পাৰ্টলি গ্লেজড। দৰ্জাত যেনেকুৱা পাৰ্টলি পেনেল পাৰ্টলি গ্লেজড হয়, কাঠৰ আধা হ'ব, গ্লাছৰ হ'ব বা গোটেইটো গ্লাছৰ হ'ব, তেনেকুৱা খিৰিকীৰো চেম তেনেকুৱা হয়, আইডাৰ ফুল গ্লেজৰ হ'ব, গ্লাছৰ হ'ব, আৰু নহ'লে ফুল পেনেল হ'ব, মানে কাঠৰ হ'ব, চেম দৰ্জাৰ নিচিনা। শাটাৰ্ছ অফ ছাচ উইণ্ড' মে অপেন ইনৱাৰ্ড অৰ আউটৱাৰ্ড এণ্ড হাং টু দ্য ফ্ৰেম উইথ বাট হিংস। দৰ্জাত যেনেকুৱা গোটেইটো হয় ভিতৰ পিনে খুলিব, আৰু নহ'লে বাহিৰ পিনে খুলিব, খিৰিকীৰো চেম তেনেকুৱা ভিতৰ পিনে খুলিব পাৰে, বাহিৰ পিনে খুলিব পাৰে, আৰু ছাইডতে আমি ফ্ৰেমত ফিক্স কৰি দিওঁ, হিংস লগাই দিওঁ, কব্জা লগাই দিওঁ, যাতে ই ফিক্স হৈ থাকে। দেটছ কেচমেণ্ট উইণ্ড'। নেক্সট গ্লেজড উইণ্ড'জ। গ্লেজড উইণ্ড' মানে ক'লে আমি গম পাইছোঁ যে গ্লাছৰ খিৰিকী। দিছ টাইপ অফ উইণ্ড' ইজ চিমিলাৰ টু এ ফ্ৰেমড এণ্ড পেনেল ডোৰ্ছ। ইনষ্টেড অফ উডেন পেনেল দ্য গ্লাছ পেইনছ আৰ ফিক্সড। তাৰমানে কাঠৰ দৰ্জা যিটো পেনেল পেনেল ডোৰ যিটো কওঁ আমি ফ্ৰেম পেনেল ডোৰ, চেম ফ্ৰেম পেনেল ডোৰৰ নিচিনা হয়। ফ্ৰেম পেনেল ডোৰত পেনেল ইউজ কৰা হয়, উডন উডৰ পেনেল ইউজ কৰা হয়, কিন্তু ইয়াত গোটেইটো গ্লাছ ইউজ কৰা হ'ব, তাৰ কাৰণে এইটো গ্লেছ গ্লেজড উইণ্ড'। তাৰমানে গ্লাছৰ খিৰিকী, গ্লাছৰ খিৰিকীত কোনো কাঠ নাথাকে, গোটেইটো গ্লাছ থাকিব, গ্লাছ থকাৰ নামেই হ'ল গ্লেজড উইণ্ড'। নেক্সট লভাৰ্ড অৰ ভেণ্টিলেটেড উইণ্ড'জ। লভাৰ্ড নামটো আমি আগতে শুনিছোঁ, লভাৰ্ড ডোৰ, লভাৰ ডোৰতে শুনিছোঁ, মানে কি 45 ডিগ্ৰী এংগেলত কিছুমান প্লেট লগোৱা থাকিব, যিটো প্লেটৰ নাম হ'ল লভাৰ্ড, আৰু এই লভাৰ ডোৰত যেনেকুৱা চেম খিৰিকীৰো তেনেকুৱা। দিছ টাইপ অফ উইণ্ড' ইজ চিমিলাৰ টু লভাৰ ডোৰ, লভাৰ ডোৰৰ নিচিনা হয়। দিছ উইণ্ড'জ আৰ প্ৰভাইডেড ফ্ৰী পেছেজ অফ এয়াৰ এণ্ড চাফিচিয়েণ্ট লাইট ইভেন ক্লোজড। দৰ্জাটো যেতিয়া বা খিৰিকীটো যেতিয়া বন্ধ থাকিব, তেতিয়া বন্ধ থকা অৱস্থাতো সি লাইট পোহৰ চাফিচিয়েণ্ট পোহৰ আহে আৰু এয়াৰ চাৰ্কুলেশ্যনো ধুনীয়াকৈ হয়। দিছ টাইপ অফ উইণ্ড' কনচিষ্ট অফ এ ছিৰিজ অফ লভাৰ্ছ আইডাৰ ফিক্সড অৰ মুভিং টাইপ। ইট কণ্টেইনছ ইন এ ফ্ৰেম, এটা ফ্ৰেমৰ ভিতৰত থাকিব, আৰু এই লভাৰবিলাক কেতিয়াবা লভাৰবিলাক কেতিয়াবা মুভ হয় আৰু কেতিয়াবা ফিক্স, ফিক্স যিটো আছে ফিক্সে থাকিব, আৰু যিটো মুভেবল হয় তেতিয়া টানি দিলে মুভেবল হ'ব, মুভেবল হ'ব। চ' মুভেবলৰ ফিক্স হ'ব পাৰে আৰু এটা ফ্ৰেমত থাকিব, এইটো নাম হ'ল লভাৰ্ড উইণ্ড'। নেক্সট মেটেল উইণ্ড'জ, মানে মেটেলৰ খিৰিকী। দিছ টাইপ অফ উইণ্ড'জ আৰ কনষ্ট্ৰাক্টেড বাই মেটেলছ লাইক মাইল ষ্টীল, গেলভানাইজড মাইল ষ্টীল, এলুমিনিয়াম, ব্ৰঞ্জ এটচেট্ৰা। তো এই খিৰিকীবিলাক বনোৱা হয় এলুমিনিয়ামৰ, ব্ৰঞ্জৰ থাকিব পাৰে, গেলভানাইজড মাইল ষ্টীল হ'ব পাৰে, মাইল ষ্টীলৰ হ'ব পাৰে। দ্য ইউজ অফ দিছ উইণ্ড'জ আৰ বিকামিং মোৰ এণ্ড মোৰ পপুলাৰ। আজিকালি এইবিলাক মেটেলৰ খিৰিকী আজিকালি চবেই, অলমষ্ট চবেই ইউজ কৰি আছে আৰু পপুলাৰ হৈ গৈছে বহুত। দ্য মেটেল উইণ্ড'জ আৰ আদাৰ মেড অফ ষ্টীল, ছলিড ষ্টীল ছেকশ্যনৰ, হল ষ্টীল ছেকশ্যনছ, ছলিড ষ্টীল ছেকশ্যন মানে এলুমিনিয়ামৰ যিটো দিব পুৰা ছলিড থাকিব, ইমান থিকনেছটো যিমান থাকিব পুৰাটো এলুমিনিয়াম থাকিব, কেতিয়াবা হলো হয়, তাৰমানে ইমান থিকনেছ থাকিব কিন্তু ভিতৰত হোল থাকিব, হোল থাকিলে তাৰ নাম হলো হয় আৰু হোল নাথাকিলে ছলিড হয়। তো ছলিড ছেকশ্যন দি কেতিয়াবা বনোৱা হয়, কেতিয়াবা হলো ছেকশ্যন দি বনোৱা হয়। চামটাইমছ উডেন উইণ্ড'জ প্ৰভাইডেড উইথ মেটেল কভাৰিং, কেতিয়াবা উডেন উইণ্ড'বিলাকতো মেটেল কভাৰিং দিয়া হয়, যাৰ যাৰ কাৰণে তাৰ নাম হৈছে মেটেল কভাৰ্ড উইণ্ড'জ, মেটেল কভাৰ্ড উইণ্ড' বুলি কোৱা হয়। নেক্সট বে উইণ্ড'জ। বে উইণ্ড' হ'ল এটা খিৰিকী, খিৰিকীটো কেনেকুৱা থাকে, খিৰিকীটো বিল্ডিঙৰ, কিছুমান বিল্ডিঙৰ ফ্ৰণ্ট ৰুমটো দেখা যায় যে অলপ এংগেল হৈ ওলাই আহিছে, হেক্সাগনেল নিচিনা ওলাই আহিছে, সেইটো নাম বে উইণ্ড'। তো দিছ উইণ্ড'জ আৰ প্ৰভাইডেড আউটছাইড ফ্ৰম ৱালছ অফ ৰুম, ৰুমৰ ৱাল যিটো আছে তাৰ পৰাও অলপ ওলাই আহে বাহিৰেদি। দিছ উইণ্ড'জ মে বি স্কুৱেৰ হয়, ৰেক্টেংগুলাৰ অৰ পলিগনেল এটচেট্ৰা, তাৰমানে স্কুৱেৰ হ'ব পাৰে, কেতিয়াবা ৰেক্টেংগুলাৰ মানে স্কুৱেৰ মানে বৰ্গক্ষেত্ৰ হ'ব পাৰে, ৰেক্টেংগুল আয়তক্ষেত্ৰ হ'ব পাৰে, কেতিয়াবা পলিগনেল হ'ব পাৰে, তাৰমানে পেণ্টাগনেল, হেক্সাগনেল, তাৰমানে পঞ্চভুজ, ষড়ভুজ তেনেকুৱা হ'ব পাৰে। দ্য প্ৰজেকশ্যন অফ বে উইণ্ড' মে ষ্টাৰ্ট ফ্ৰম ফ্ল'ৰ অৰ চিল,
বে উইন্ডোর প্রজেকশনটো তলৰ পৰা চিলৰ পৰা আৰম্ভ হ'ব পাৰে বা ফ্লোৰৰ পৰা ষ্টাৰ্ট হ'ব পাৰে। দিজ উইণ্ডোজ ইনক্ৰিজ দ্য স্পেচ ইনচাইড দ্য ৰুম, ৰুমৰ ভিতৰত ৰুম স্কুৱাৰ যিটো ৰুম আছে স্কুৱাৰ ৰুমৰ ভিতৰত স্কুৱাৰ থাকিব, কিন্তু ই যেতিয়া প্ৰজেক্টেড বাহিৰতে হৈ যাব তেতিয়া ৰুমৰ স্পেচটো বেছি হৈ যায়। চ' বে উইণ্ডোৰ য'ত য'ত থাকিব তাত ফ্লোৰ এৰিয়া অলপ বাঢ়ি যায়। এণ্ড লাইট এণ্ড এয়াৰ আৰ অপটেইন ফ্ৰম মেনি চাইডছ, মানে দুই যেতিয়া বে উইণ্ডো ইউজ কৰা হ'ব তেতিয়া বে উইণ্ডো খোলাৰ লগে লগে এয়াৰো আহিব লাইটো আহিব বিভিন্ন চাইডৰ পৰা, কাৰণ ই শ্বেপটোৱে হ'ল পলিগনেল শ্বেপ। যদি ফ্লেট থাকে তেতিয়াহ'লে এটা ফালৰ পৰা আহে, আৰু যেতিয়া বে উইণ্ডো হ'ব যেতিয়া পলিগনেল শ্বেপ হ'ব তেতিয়া চব পিনৰ পৰা এয়াৰ লাইট সোমাব পাৰে। নেক্সট, ক্লিয়াৰ ষ্ট'ৰী উইণ্ডো অৰ ভেণ্টিলেটৰ্ছ, ভেণ্টিলেটৰ্ছক কেতিয়াবা আমি ক্লিয়াৰ ষ্ট'ৰী উইণ্ডো বুলি ক'ব পাৰোঁ। দিছ টাইপছ অফ উইণ্ডোজ আৰ প্ৰভাইডেড নিয়েৰ দ্য টপ অফ দ্য ৰুফ অফ এ মেইন ৰুমছ, যিটো মেইন ৰুম থাকিব তাৰ টপ অফ দ্য ৰুফ যিটো আছে ৰুফৰ ঠিক তলতে আমি এই উইণ্ডোটো ইউজ কৰোঁ, তাৰমানে ভেণ্টিলেটৰ, এইটোৰ নাম ক্লিয়াৰ ষ্ট'ৰী উইণ্ডো। তো ভেণ্টিলেটৰটো আমি ক'ত ইউজ কৰোঁ, সেই ৰুফৰ ঠিক তলত। দ্য উইণ্ডো শ্বাটাৰ ইজ হৰাইজণ্টেলি পিভটেড, এটা ভেণ্টিলেটৰ কেনেকুৱা মুভ কৰে, হৰাইজণ্টেলি মুভ কৰে, তো এই শ্বাটাৰটো হৰাইজণ্টেলি মুভ কৰিব। এণ্ড দ্য উইণ্ডো কেন বি অপেণ্ড অৰ ক্লোজড ইউজ অফ টু কৰ্ডছ, ওৱান ইজ এটাচড টু দ্য টপ ৰেইল এণ্ড এনাদাৰ ইজ এটাচড টু দ্য বটম ৰেইল অফ দ্য শ্বাটাৰ। তাৰমানে যিটো উইণ্ডো থাকিব, যিটো ক্লিয়াৰ উইণ্ডো ভেণ্টিলেটৰ থাকিব, তাৰ এটা ওপৰৰটোৱে টপ ৰেইলৰ লগত লাগি থাকিব আৰু বটমটো তলৰ ছেকশ্যনটো বটম ৰেইলৰ লগত ফিক্স হৈ থাকিব, আৰু ই হৰাইজণ্টেলি পিভট কৰিব, হৰাইজণ্টেলি মুভ কৰিব। আমি চবেই দেখিছোঁ যে ওপৰত ভেণ্টিলেটৰ যিটো ইউজ কৰে, সেই ভেণ্টিলেটৰৰ নামেই হৈছে ক্লিয়াৰ ষ্ট'ৰী উইণ্ডো। চ' টোটেল 15 টাইপছ অফ উইণ্ডোজ আছে, তাৰমানে 15 ধৰণৰ খিৰিকী আছে। ইতিমধ্যে আমি 9 টাইপছ অফ উইণ্ডোজ, 9 ধৰণৰ খিৰিকীৰ কথা আলোচনা কৰিলোঁ, বাকীখিনি আমি নেক্সট ডে আলোচনা কৰিম। তো প্ৰতিবাৰৰ নিচিনা এতিয়াও মই কিছু প্ৰশ্ন দি আছোঁ, সেই প্ৰশ্নখিনিৰ উত্তৰ পৰীক্ষাৰ্থীসকলে কমেণ্ট বক্সত দিলে মই শুদ্ধ অশুদ্ধ চাই দিব পাৰিম, আৰু প্ৰশ্নখিনি স্ক্ৰীণত ডিছপ্লে হৈ আছে। ফিল ইন দ্য ব্লেংকছ। নম্বৰ 1, দ্য এৰেঞ্জমেণ্টছ মেড ফৰ নেচাৰেল ভেণ্টিলেশ্যন এণ্ড এণ্ট্ৰেন্স অফ চানলাইট ইনচাইড দ্য ৰুমছ অফ এ বিল্ডিং আৰ কল্ড ডেশ। নম্বৰ 2, ইন ডেশ উইণ্ডো দ্য গ্লাছ পেইন অৰ দ্য গ্লেজড শ্বাটাৰ is permanently fixed in the opening in the wall. Number 3, in dash window, the shutter is fitted horizontally or vertical direction on the central axle. Number 4, in dash window, the shutter move on roller bearings and can slide either horizontally or vertically. Number 5, in this type of windows, shutters are open like doors are called dash. Number 6, shutters of casement windows may open inward or outward and are hung to the frame with dash. Number 7, in dash windows, instead of wooden panels, the glass panes are used. Number 8, the lowered window consists of a series of lowers, either dash or dash type, contained in a frame. Number 9, metal windows are constructed by metals like dash, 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 etc. Number 10, the metal windows are either made of dash or dash. Number 11, the dash windows are projected outside from the walls of a room. Number 12, the projection of bay window may start from dash level or dash level. Number 13, dash windows are provided near the top of the roof of the main rooms. Number 14, the clerestory window
shutter is dash pivoted. Thank you.